ধুবুৰীত কুমলীয়া ছাগলীয়ে বুঢ়া বাঘক খেদি ফুৰিছে। নিৰ্বাচনৰ আগতে কোমল ছাগলী ৰকিবুল হুছেইনক চুবাই খাম বুলি ভাবুকি দিয়া বুঢ়া বাঘ বদৰুদ্দিন আজমল হৈ পৰিছে শংকিত। পিছে নিৰ্বাচনী যুঁজত অগ্ৰগতি লাভ কৰিলেও ঘৰ শত্ৰু বিভীষণে বিপদত পেলাইছে ৰকিবুলক। বুঢ়া বাঘক জালত গুঠি বন্দী কৰি ৰাখিলেও দলীয় মিত্ৰইহে তেওঁক কৰি তুলিছে অসহায়। কংগ্ৰেছৰ অভ্যন্তৰত কাৰো সৈতে মনৰ মিল নাছিল ৰকিবুলৰ। দৰাচলতে প্ৰতিগৰাকী শীৰ্ষ নেতাৰ সৈতে শত্ৰুতা কৰিছিল ৰকিয়ে। সতীৰ্থই চকুচৰ অহা বুলি অভিহিত কৰা ৰকিবুলেও কাকো কৰা নাছিল সহায়। বিগত সময়ত প্ৰদ্যুৎ বৰদলৈৰ সৈতে সন্ধি আছিল যদিও এইবাৰ ৰকিক বৰদলৈও বেয়া পালে। তদুপৰি নগাঁৱৰ এজনো কংগ্ৰেছী বিধায়কৰ সৈতে মাত বোল নাই ৰকিবুলৰ। কেৱল নিজেই সকলো বিচৰা স্বভাৱৰ বাবে ৰকিবুলৰ কাষৰ পৰা আঁতৰি গৈছিল সতীৰ্থসকল। গতিকে তেওঁলোকে নিৰ্বাচনৰ সময়ত খোজ মাৰিছে ৰকিবুলক। ৰাজীৱ ভৱনৰ সূত্ৰই প্ৰকাশ কৰা অনুসৰি নগাঁৱৰ কংগ্ৰেছী বিধায়ক হিচাপে একমাত্ৰ নুৰুল হুদাহে ৰকিবুলৰ কাষত আছে। ৰূপহীঘাটৰ বিধায়কগৰাকীয়েও কিন্তু আৰ্থিকভাৱে ৰকিবুলক সহায় নকৰে। আনহাতে লাহৰীঘাটৰ বিধায়ক আছিফ নাজাৰে ৰকিবুলৰ হৈ প্ৰচাৰ নচলায় বুলি স্পষ্টকৈ কৈ দিছে ভূপেন বৰাক। পেটকপটীয়া স্বভাৱৰ বাবে ৰকিক সহায় নকৰে বুলি ৰাজীৱ ভৱনত ঘোষণাই কৰিছে নাজাৰে। বটদ্ৰুবৰ বিধায়িকা শিৱামণি বৰায়ো ৰকিবুলক সহায় নকৰে। তেওঁ নিজৰ স্থিতি ভূপেন বৰাৰ ওচৰত প্ৰকাশ কৰিছে। অভিযোগ অনুসৰি নগাঁৱত কংগ্ৰেছৰ একচত্ৰী নেতা হৈ থকাৰ বাবে শিৱামণি বৰাকো বটদ্ৰুবাত হৰুৱাবলৈ পাং পাতিছিল ৰকিবুলে। গতিকে ধুবুৰীত ৰকিবুলক শিৱামণিয়ে সহায় নকৰে। অৱশ্যে এক প্ৰকাৰে ৰকিৰ এইবাৰ ভাগ্য ভাল, কাৰণ নিজা প্ৰচাৰত ব্যস্ত হৈ আছে দুলু আহমেদ। অন্যথা দুলুৱে যে ৰকিৰ বিৰুদ্ধে ধন খৰচ কৰিলেহেঁতেন সেয়াও খাটাং। এতিয়া এক প্ৰকাৰ কৃতকৰ্মৰ ফল ভুগিছে ৰকিবুলে। কিন্তু হাইকমাণ্ডেও জনাই দিছে এইবাৰ হাৰিলে শেষ হ'ব ৰকিৰ ৰাজনৈতিক জীৱন। নিউজ ডেস্ক ৰিপৰ্ট, বাৰ্তা এনি।